হেল্ল' পুনৰ ওয়েলকাম জানাইছো ডিজিটেক এডুকেশ্যন চেনেললৈ আজি ত্ৰিকোণমিতিৰ ওপৰতে আৰু এটা ভিডিঅ' নেক্সট চেপ্টাৰ 8.4 চেপ্টাৰৰ অনুশীলনী 8.4ৰ অংকবিলাক কেনেদৰে আমি কৰিম ইয়াৰ আগত আমি কেইটামান সূত্ৰ কেইটামান অভেদ আমি ত্ৰিকোণমিতিৰ অনুপাত কেইটাৰ সম্পৰ্ক কেইটামান জানিব লাগিব সেইকেইটা মই ইয়াত লিখি দিম যে ত্ৰিকোণমিতিৰ অনুপাত কেইটা কি আছিল sin cos tan cot sec cosec সেইকেইটাৰ সম্পৰ্ক তেওঁলোকৰ হিয়তৰ মাজৰ সম্পৰ্কবিলাক কেনেকুৱা ধৰণৰ কেইটামান সূত্ৰ বা কেইটামান অভেদ আমি একদম ইম্পৰ্টেন্ট ভালদৰে মনত ৰাখিব লাগিব মুখস্থ কৰিব লাগিব যে অভেদসমূহ অভেদ বা সম্পৰ্ক কি কৰিম এক নম্বৰ sin থিটা মই থিটা বুলি লৈছো sin a বুলিও ল'ব পাৰা যিকোনো ল'ব পাৰা sin থিটা ইকুৱেল কি হয় sin কাৰ উল্টা cosecৰ উল্টা তেতিয়া হলে 1/cosec লিখিব পাৰো দুই নম্বৰ cos cos equal কাৰ উল্টা secৰ উল্টা 1/sec 3 নম্বৰ tan tan theta equal লিখিব পাৰো কাৰ উল্টা tan cotৰ উল্টা 1/cot আৰু লিখিব পাৰো tan theta equal 1 নহয় tan theta equal tan কেনেকৈ সৃষ্টি হ'ল sinক cosৰে হৰণ কৰিলে যেটো হয় হেইটোই হ'ল tanৰ মান বা tan sinক cosৰে হৰণ কৰিলে tan ওলায় মানে sin/cos sin theta/cos theta এতিয়া tan equal 1/cot লিখিব পাৰো tan equal sin/cos লিখিব পাৰো 4 নম্বৰ cot cot theta equal লিখিব পাৰিম 1/cot কাৰ উল্টা tanৰ উল্টা যেনেকৈ এইটোৰ উল্টা tan theta এতিয়া এই তিনটাৰ পৰাই আমি বাকিখিনি উল্টাই পাই যাম মানে এই তিনিটাৰ পৰা sec পাম sec কাৰ উল্টা cosec উল্টা তে 1/sec equal 1/cos হ'ব মানে কি হ'ব মই লিখি দিছো ইয়াত 5 নম্বৰ sec equal কি হ'ব 1/cos মানে cos equal হৈছিল 1/sec এতিয়া sec equal 1/cos 6 নম্বৰ cosec theta equal কি হ'ব 1/sin equal 1/cosec আছিল এতিয়া cosec equal হ'ব 1/sin এইখিনি হ'ল বেসিক এইখিনিতে একদম ক্লিয়াৰলি মনত ৰাখিব লাগিব একদম পুৰণতাৰ নিচিনা মুখস্থ কৰাৰ নিচিনা মুখস্থ কৰিব লাগিব কোৱাৰ লগে লগে cos equal কি লিখব 1/sec tan equal 1/cot cot equal cos/sin এটো যেনেকৈ cot equal 1/tan হয় ইয়াতো তেনেকৈ cot equal tan equal sin/cos আছিল cot equal কি হ'ব cos/sin মানে tanৰ উল্টা cos/sin আমি লিখিব পাৰিম এইখিনি হ'ল অভেদ ইয়াৰ উপৰিও আমি আৰু তিনটা পাম এক নম্বৰ মেন যে sin স্কয়াৰ থিটা প্লাস cos স্কয়াৰ থিটা ইকুৱেল 1 দুই নম্বৰ এতিয়া মই এখিনি মুছি দিলো sin স্কয়াৰ প্লাস cos স্কয়াৰ থিটা ইকুৱেল 1 যদি লিখিব পাৰো তেতিয়া হলে sin স্কয়াৰ ইকুৱেল কি লিখিব পাৰিম cos টো আমি হেফালে লৈ 1 - cos স্কয়াৰ হেকিনে আমি নিজে বনাই ল'ব পাৰিম যে sin স্কয়াৰ ইকুৱেল 1 - cos স্কয়াৰ থিটা এতিয়া sin ইকুৱেল কি লিখিব পাৰিম আকৌ sin ইকুৱেল লিখিব পাৰিম কি 1 - cos স্কয়াৰ থিটা ৰুট মানে ইয়াৰ পৰা cos টো হেফালে লৈ গৈছো -cos স্কয়াৰ হ'ল আকৌ এইফালে স্কয়াৰ উঠাই দিছো এইফালে ৰুট চিন বহি গল তেনেকুৱা ধৰণৰ আমি বনাই লও এতিয়া sin ইকুৱেল ইয়াত লিখিছো 1/cosec কিন্তু ইয়াত sin ইকুৱেল √1 - cos স্কয়াৰ এইটো লিখিব পাৰি যে যত যেনেকৈ ব্যৱহাৰ কৰিব পাৰি আমি sinক যদি আমাৰ cosecত লাগে তেতিয়া হলে 1/cosec লিখিম sinক যদি আমাৰ cosত লাগে তেতিয়া হলে 1 - √1 - cos স্কয়াৰ বুলি লিখিম এই সূত্ৰটোৰ পৰা আমি এটা এনেকৈ বনাই ল'ব পাৰো তেতিয়া হলে আমি এই সূত্ৰটো মনত ৰাখিলেই হ'ব এক নম্বৰ দুই নম্বৰ আমি পাম 1 + tan স্কয়াৰ থিটা ইকুৱেল sec স্কয়াৰ থিটা 1 + tan স্কয়াৰ থিটা ইকুৱেল sec স্কয়াৰ থিটা আমি তো পাম তেতিয়া হলে ইয়াৰটো আমি চেঞ্জ কৰিব পাৰো এইটো এফালে লৈ যাম হেতু এফালে আমি ৰুট উঠাই দিম কি হয় 1 হেফালে লৈ যাম এনেকৈ আমি কৰিব পাৰো হেখিনি নিজৰ লগত কথা মেইন বস্তু আমি এখিনি মনত ৰাখিলে হ'ল 3 নম্বৰ আমি পাম আৰু 1 + cot স্কয়াৰ থিটা ইকুৱেল cosec স্কয়াৰ থিটা এইটো পাম আমি এইটো 1 + cot স্কয়াৰ থিটা ইকুৱেল cosec স্কয়াৰ থিটা এই সূত্ৰটো আমি নিজৰ ফালৰ পৰা বনাই ল'ব পাৰো যে এইফালে স্কয়াৰ উঠাই দিম এইফালে ৰুট বহি যাব 1 হেফালে লৈ যাম মাইনাস হৈ যাব cot হেফালে লৈ যাম cosec স্কয়াৰ - cot স্কয়াৰ হৈ যাব এইখিনি আমি নিজৰ লগত কথা যত যেনেকৈ আমি এইটো ইউজ কৰিব পাৰো সেইখিনি তেতিয়া বেসিক বস্তুখিনি হ'ল এই অভেদসমূহ যদি ভালদৰে মনত থাকে তেতিয়া হলে সেই অংকবিলাক কৰিবলৈ
টান নালাগিব বা উজু নালাগিব প্ৰথমতে অৱস্থাত অলপ বুজিবলৈ হেৰি হ'ব তাৰপিছত যদি এইখিনি মুখস্থ হৈ যায় তাৰপিছত আমি কৰিবলৈ একদম খুব সহজ হ'ব তেতিয়াহ'লে ত্ৰিকোণমিতিৰ আজিৰ এইখিনি অভেদখিনি তোমালোকে প্ৰথমতে মুখস্থ কৰা তাৰপিছত ভালদৰে সেইবিলাক মুখস্থ কৰিলে নিজেই কিছুমান ভাঙি সূত্ৰবিলাক অভেদবিলাক ভাঙি লিখিবলৈ চেষ্টা কৰিলে নিজেই পাৰা হ'ব তাৰপিছত নেক্সট ভিডিঅ'ত লগ পাম আমি প্ৰমাণ কৰাবিলাক কেনেকৈ প্ৰমাণ কৰে যিবিলাক পৰীক্ষাত SSLCত ফাইনেলত আহিবই তেনেকুৱা ধৰণৰ 2টা বা 3টা অংক 3-4টা অংক আমি আলোচনা কৰিম শিকাবলৈ যত্ন কৰিম তেন্তে আজিলৈ এইটো ভিডিঅ'ৰ পৰা এৰিছোঁ ধন্যবাদ থেংক ইউ